আজি মই নতুন এটা ভিডিওৰ কাৰণে আপোনাক স্বাগতম জনাইছো আজি জেনিয়াম প্লেন্টৰ ওপৰত আমি মই লগাম কেনেকে পুলিটো লগোৱা হয় মই আজি ৰাতি ভিডিও বনাব লগা হৈছে কাৰণ মই দিনত সময় নাপালো ৰাতি মানে ইভিনিং টাইমত নাৰ্চাৰীৰ পৰা আহিছো আৰু পুলি একদম হেৰি কাগজত লৈ আনিছোঁ কাৰণে লগে লগে লগাব লগা হৈছে সেইটো কাৰণে ভিডিঅ'টো মই দিছোঁ আৰু মই সেই ফুলটো লগাওঁতে কি কি বস্তু ইউজ কৰে তাৰ ওপৰত মোৰ ভিডিঅ'টো দিয়া হ'ব আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় বন্ধুসকল আপোনালোকে প্লিজ বেয়া নাপাব মই দিনৰ টাইমত সময় নাপাওঁ কাৰণ মই এলআইচিত কামত ঘূৰিব লগা হয় কাৰণে ইভিন ৰাতি মানে এনেকুৱা 5টা 6টা বজাতে মই ফুলৰ পুলি লগাইছোঁ কাৰণ দিনত একেবাৰে সময় নাথাকে মোৰ আৰু চিলাই কাটিঙৰ কাম থাকেতো সেইটো কাৰণে মই এতিয়া ভিডিঅ'টো কৰিছোঁ ইয়াত মই এই পুলিটো ফুলটো লগাবৰ কাৰণে মাটি গোবৰ মিক্স কৰি ল'লোঁ তাৰপিছত মাটি গোবৰখিনি মিক্স কৰি ল'লোঁ ইয়াত বিশেষকৈ বালি লাগিব বালিটো যদি ফুল এইটো ফুলত যদি বালি নিদিয়ে আপোনাৰ ফুলজোপা মৰি যাব আৰু ককোপিট লাগিব মাটি গোবৰখিনি মই মিক্স কৰি ল'লোঁহে এতিয়া ককোপিট দি দিছোঁ আৰু বালিখিনি বহুত লাগিব বালি এইটো ফুলৰ সদায় বালি থাকিলেহে বাচে নহ'লে নাবাচে বালিটো বালি হ'লেহে ফুলজোপা হ'ব আৰু মই ভিডিঅ' দি থাকিম ফুলৰ বিষয়ে আৰু আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব নাই কৰা যদি প্লিজ ছাবস্ক্ৰাইব কৰি দিব ইয়াৰ ককোপিট দি লৈছোঁ ককোপিট দি লৈছোঁ ফুল আৰু আনিম আৰু ভিডিঅ' বনাম ফুলৰ ছিজন ফ্লাৱাৰ বহুতে ফুলত কি কি দিব লাগে নাজানে সেইকাৰণে মই এনেকুৱা ইউটিউব চেনেল খুলিছোঁ যে মোৰ ইউটিউব চেনেলটো খুলিলে আপোনালোকে ফুলৰ বিষয়ে বহুত ভালধৰণে জানিব পাৰে ইনডোৰ প্লেণ্টত কেনেকৈ কি কি বস্তু দিব লাগে বা আৰু এনেকুৱা ছিজন ফ্লাৱাৰত কি কি দিব লাগে ককোপিট দি ল'লোঁ মই মানে একদমেই সময় নাই ৰাতি কাম কৰিব লগা হৈছে এয়া বালি দি লৈছোঁ এতিয়া ছিজন ফুলৰ টাইম আৰু ন অক্টোবৰৰ পৰা লাষ্টৰ পৰা যেন ঠাণ্ডা অকণ পৰে যেন ফুল লগাব লাগে এই ফুলটোত সদায় বালি দিলেহে বাচিব নহ'লে মাটি দিলে নাবাচে বালি সৰহকৈ দিব লাগিব মই আগবেলা টাইমটো কেতিয়াবা সময় নাপাওঁ ল'ৰাৰ পৰা ল'ৰাই ইমান উৎপাত কৰে নহয় মই ভিডিঅ' বনাবলৈকে নোৱাৰোঁ তাৰপিছত বালি দি ল'লোঁ পূৰা খান্দি ল'ব বালিটো সৰহকৈ দিব আৰু পানীটো বেছি নিদিব দেই পানী বহুত কম দিব যেতিয়া শুকাই যায়হে তেতিয়াহে পানী দিব আৰু একদম কাঢ়া ৰ'দত নথ'ব একেবাৰে ছাঁত থ'ব যেতিয়া ফুলটো ফুলিব মই ভিডিঅ' দেখুৱাম পূৰা বালিত হয় এই ফুলটো আজি নাৰ্চাৰীৰ পৰা আনিছোঁ লগে লগে আৰু এনেকৈ এতিয়া লগে লগে মই এনেকৈ কাগজত আনিছোঁ সেইকাৰণে লগাই দিছোঁ নহ'লে হেৰি এনেকৈ থৈ দিলে মৰি যাব সেইকাৰণে মই লগে লগে লগাই দিছোঁ এইটো লগাই দিলোঁ এতিয়া ছাঁহৰ জেগাত থৈ দিব ইয়াত 3টা পুলি লগাই দিছোঁ বাকী আনিম আৰু অকণমান ঠাণ্ডাটো পেলাই লওক তাৰপিছত মই আৰু পুলি লগাম এইখিনি ভিডিঅ' মই দিনতে দেখাম আজি মই ৰাতি দেখুওৱা হৈছে বেয়া চেয়া নাপাব ইয়াত লগাই দিলোঁ যেতিয়া ফুলটো ফুলিব তেতিয়া মই দেখুৱাম আপোনাক ভিডিঅ'বিলাক মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব নাই কৰা প্লিজ ছাবস্ক্ৰাইব কৰি দিব হাই বন্ধুসকল আগতে মই ৰেচিপি আপোনাৰ আগত লৈ আহিছোঁ
ইয়া চানা মই বইল কৰি ভাজি ললো ইয়াত অকণ নিমখ দিছোঁ দেই বইল কৰি পিনে ভাজিছোঁ ইয়াত হালধি নাই দিয়া এতিয়া মোৰ ৰেচিপি হয় মোৰ বনোৱা তাৰপিছত ইয়াত বিলাহী দি দিম বিলাহী দি দিম আৰু ধনিয়া আলু বইল আৰু পিঁয়াজ কাটি থোৱা আছে সেইখিনি গোটেইখিনি মিক্স কৰি ল'ম বিলাহী দি লোৱা হ'ল বিলাহী দিলোঁ ঠান্ডা দিনত খাই মানে বহুতেই ভাল লাগে এতিয়া জলকীয়া গুড়ি আমাৰ ঘৰত নাছিলে মই সেইকাৰণে জলকীয়া গুড়ি দিছোঁ কেঁচা ধনিয়া দি দিছোঁ জলকীয়া আৰু ধনিয়া দি দিওঁ বনাই মানে আপোনালোকে ট্ৰাই কৰি চাবচোন বহুতেই টেষ্টি এতিয়া ৰেডি হৈ গ'ল এইটো ঘৰত এবাৰ ট্ৰাই কৰি চাব বহুতেই খাই মানে বহুত ভাল লাগে এনেকুৱা ঠাণ্ডা দিনত আৰু এনেকুৱা ৰেচিপি এনেকুৱা চানা ৰেচিপি বনালে বহুতেই ভাল লাগে খাই মানে এইটো খাবলৈ কিন্তু বহুতেই টেষ্টি লাগে চাহৰ লগত ইভিনিং টাইমত বন্ধুসকল ইয়াতে মই ভিডিঅ'টো খতম কৰিছোঁ মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব নকৰিছে প্লিজ ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ লাইক এটা কৰি দিব ধন্যবাদ